আৰম্ভ কৰিবলৈ লৈছোঁ এক বিশেষ প্ৰতিবেদন। বৰ্তমান মই উপস্থিত আছোঁ যোৰহাটৰ গান্ধী পাৰ্কৰ সমীপত আৰু গুৱাহাটীৰ দীঘলীপুখুৰীৰ দৰেই আচলতে যোৰহাটতো স্পাইৰেল পটেটোৰ এতিয়া জোৱাৰ উঠিছে। বৰ্তমান আপোনালোকে দেখিবলৈ পাইছে সমগ্ৰ পৰিৱেশ যোৰহাটৰ গান্ধী পাৰ্কৰ ওচৰৰ এয়া পৰিৱেশ। আচলতে গান্ধী পাৰ্কৰ সমীপতে এখন আচলতে দোকান নতুনকৈ খোলা হৈছে। দোকানখনৰ নাম MD স্পাইৰেল পটেটো শ্বপ। আৰু এই দোকানখনত আচলতে এহাল দম্পতীয়ে এই দোকানখন শুভাৰম্ভ কৰিছে গুৱাহাটীৰ দীঘলীপুখুৰীৰ দৰেই। তেওঁলোকৰো ইয়াতো স্পাইৰেল পটেটো পোৱা যায় আৰু তেওঁলোকৰ ইয়াতো গুৱাহাটীৰ দীঘলীপুখুৰীৰ দৰেই আৰম্ভ হৈছে এক নতুন ব্যৱসায়। তেওঁলোকে আচলতে ইয়াতেই সংস্থাপনৰ বাট মুকলি কৰিছে আৰু আপোনালোকে দেখিবলৈ পাইছে তেওঁলোকে স্পাইৰেল পটেটো বনোৱাত ব্যস্ত দুই দম্পতি। পোনপ্ৰথমে আমি আপোনালোকক দেখুৱাই ল'বলৈ লৈছোঁ ইয়াৰ সমগ্ৰ দৃশ্য। গ্ৰাহকে ভিৰ কৰিছে আচলতে দোকানখনত আৰু এই বৰ্তমান যোৰহাটৰ গান্ধী পাৰ্কৰ সমীপত যথেষ্ট ভিৰ। MD স্পাইৰেল পটেটো ষ্টিক এই বিপণীখনৰ নাম আৰু ইয়াতেই গুৱাহাটীৰ দীঘলীপুখুৰীত যিদৰে স্পাইৰেল পটেটোৰ দোকানখনৰ সকলোসমূহ ভাইৰেল হৈছিল তাৰ পাছতেই যোৰহাটতো এতিয়া আৰম্ভ হৈছে এই স্পাইৰেল পটেটোৰ জোৱাৰ আৰু গ্ৰাহকে ভিৰ কৰিছেহি। আমি কথা পাতিবলৈ চেষ্টা কৰিম ইয়াৰ বিপণীখনৰ যি দুজন দম্পতীয়ে মুকলি কৰিছে তেওঁলোকৰ সৈতে। মোৰ নাম দিম্পী শইকীয়া। আৰম্ভ কৰিছিলে আমিতো দীঘলীপুখুৰীত মানসদা আৰু মনীষা বাহঁতক দেখিয়ে আৰম্ভ কৰা হৈছিলে বাৰু। গতিকে তেওঁলোকে দীঘলীপুখুৰীৰ মানস আৰু মনীষাক দেখি তেওঁলোকে এই ব্যৱসায় পুনৰ আৰম্ভ কৰিছে আৰু তেওঁলোকেও যথেষ্ট সঁহাৰি লাভ কৰা পৰিলক্ষিত হৈছে। আমি গ্ৰাহকৰ পৰা সুধিবলৈ চেষ্টা কৰিম আচলতে তেওঁলোকেও স্পাইৰেল পটেটোৰ সোৱাদ ল'বৰ বাবে আহি বিপণীখনত উপস্থিত হৈছে। যথেষ্ট গ্ৰাহক দেখিবলৈ পোৱা গৈছে স্পাইৰেল পটেটোৰ বাবে আৰু সমগ্ৰ ৰাস্তাটোতে যথেষ্ট ভিৰ দেখিবলৈ পোৱা গৈছে। আমি জানিব বিচাৰিম স্পাইৰেল পটেটোৰ বাবে অহা গ্ৰাহকৰ পৰা হয় হয় আজি আমি প্ৰথমবাৰ ইয়াতে স্কুল আহিছোঁ যোৰহাটত। গুৱাহাটীৰ কথা শুনি আছিলোঁ কিন্তু এতিয়া মানে ইয়াতে আমাৰ যোৰহাটতো নতুনকৈ আহিছোঁ বুলি কোৱা দেখি হয় হয় ভাল লাগিছে আমাৰ ইয়াতো যে এইটো এটা নতুনকৈ আহিছে। আমাৰ এটা ফিল অনুভৱ কৰি মন গৈছে মানে খাই কেনেকুৱা লাগিব টেষ্ট কৰিবলৈ মন গৈছে। এয়া আছিল আচলতে গ্ৰাহকৰ মনোভাৱ আৰু আমি আন দুগৰাকী গ্ৰাহকৰ সৈতে আচলতে কথা পাতিবলৈ চেষ্টা কৰিম। আপোনালোক আহিছে স্পাইৰেল পটেটো খাবৰ বাবে, কেনে অনুভৱ? ভাল লাগিছে, ইয়ালৈ আহি খুব ভাল লাগিছে। মানস আৰু মনীষাক দেখি গুৱাহাটীৰ দীঘলীপুখুৰীত তেওঁলোকেও নতুনকৈ ব্যৱসায় মানে চবফালে ঠিকে আছে। চব কথাতে ভাল লাগিছে, নতুনকৈ নতুন ভাল হেৰি হৈছে সেইটো কাৰণে খুব ভাল লাগিছে আচলতে। এইদৰেই তেওঁলোকে গ্ৰাহকৰ সঁহাৰি লাভ কৰিছে। আমি দেখুৱাব বিচাৰিছোঁ বৰ্তমান ইয়াত উপস্থিত আছে যোৰহাটৰে এজন ইউটিউবাৰ, তেখেত আচলতে জীৱনৰ ৰং নামৰ এটি চেনেলৰ তেখেত ইউটিউবাৰ। আপোনাৰ পৰা জানিবলৈ চেষ্টা কৰিম। মই মৰাণৰ হয়, মৰাণৰ পৰা আহিছোঁ গুৱাহাটীৰ দীঘলীপুখুৰীৰ পাছত যোৰহাটত। এইদৰে তেওঁলোকে স্পাইৰেল পটেটো হয় আচলতে জীৱন মানে যুদ্ধ, তেওঁলোকে যুদ্ধখন আৰম্ভ কৰিছে। তাত দেখি তেওঁলোকে যোৰহাটত খুলিছে, আজি যোৰহাটত দেখি শিৱসাগৰত খোলক, ডিব্ৰুগড়ত খোলক, তিনিচুকীয়াত খোলক, তেওঁলোকৰ আদৰ্শৰে আচলতে আগবাঢ়ি যাওক, মই তাকে আশা কৰিছোঁ। আৰু নামনি বহুত ভাইৰেল কৰিলে উজনিও কৰক, সকলোৱে শ্বেয়াৰ কৰক। হোৱাত লোৱা নাই, মই ফাষ্ট ফুডৰ পৰা অকণমান দূৰত আছোঁ। গতিকে এয়া আছিলে আচলতে গ্ৰাহকৰ সঁহাৰি আৰু এইদৰেই তেওঁলোকে পুনৰ আৰম্ভ কৰিছে স্পাইৰেল পটেটোৰ বিপণীখন। আৰু গুৱাহাটীৰ দীঘলীপুখুৰীৰ দৰে বৰ্তমান যোৰহাটতো বিপণীখনে যথেষ্ট সঁহাৰি লাভ কৰিছে আৰু এইদৰেই তেওঁলোকে আচলতে সংস্থাপনৰ বাট মুকলি কৰিছে আৰু আমিও তেওঁলোকৰ উত্তৰোত্তৰ উন্নতিৰ কামনা কৰিছোঁ।